লাচিত বৰফুকনৰ 400 সংখ্যক জন্ম উৎসৱৰ আজি আমি সাতদিনীয়া কাৰ্যসূচী আজি প্ৰথম কাৰ্যসূচী হিচাপে মাৰ্চ পাষ্ট কাৰ্যসূচী আমি এটা অনুষ্ঠিত কৰিলোঁ। আপোনালোকে দেখিছে হাইলাকান্দি চহৰৰ সোমাজৰ পৰা আজি মাৰ্চ পাষ্ট কৰি আমাৰ জোৱানসকল গৈছে। তাত বিভিন্ন ধৰণৰ বিভিন্ন স্কুলৰ এন চি চি স্কাউটছৰ ষ্টুডেণ্টে পাৰ্টিচিপেট কৰিছে আৰু লগতে স্থানীয় যুৱক যুৱতীয়ে ইয়াত লাচিত বৰফুকনৰ ওপৰত ষ্ট্ৰীট ড্ৰামা আৰু বিভিন্ন জনগোষ্ঠীৰ দ্বাৰা সাংস্কৃতিক অনুষ্ঠান ইয়াতে অনুষ্ঠিত হ'ল। বিভিন্ন সকলো ৰাইজে সঁহাৰি কৰিছে, বিভিন্ন মানুহ আহি ইয়াত যোগদান কৰিছে, যথেষ্ট সংখ্যক ৰাইজ আজি উপস্থিত। আমি বহুত সঁহাৰি পাইছোঁ আৰু এই কাৰ্যসূচী 7 দিনীয়া চলিব, আজি আৰম্ভণি। আৰু বিগত কাৰ্যসূচীটো আমি ৰাইজৰ সঁহাৰি পাম বুলি আশা কৰিছোঁ। মানে আজি কাৰ্যসূচী হিচাপে আমাৰ মাৰ্চ পাষ্টটোৱে আছিলে। মাৰ্চ পাষ্টৰ পিছত আপুনি কালচাৰেল ইভেণ্ট হ'ল, আমাৰ বিভিন্ন ছ'চিয়েল ৱৰ্ক ছ'চিয়েল কিছুমান ইভেণ্ট আমি অৰ্গেনাইজ কৰিম। তাতে ব্লাড ডনেশ্যন কেম্প আছে আমাৰ দ্বাৰা অনুষ্ঠিত কৰা হ'ব। তাৰপৰা জিলা প্ৰশাসনৰ দ্বাৰা আজি 6 দিনীয়া কাৰ্যসূচী আছে, তাতো আমাৰ যোগদান থাকিব। আৰু ৰাইজৰ বিপুল সঁহাৰি আমি বিচাৰিছোঁ আৰু ইতিমধ্যে সঁহাৰি দিছে। আপোনালোকে দেখিছে ৰাজপথত জেগা নাই থিয় হ'বলৈ, মাৰ্চ পাষ্ট যেতিয়া কৰি আমাৰ গ্ৰুপবিলাক গৈছে ৰাস্তাৰ দুই কাষে থিয় হৈ। আৰু আমাৰ ইয়াত অনুষ্ঠিত কৰা যিটো স্থান তাতো সমাগম ভিৰ হৈছে আৰু এই 7 দিনীয়া কাৰ্যসূচী খুব সুন্দৰৰূপে আমাৰ ইয়াত ৰূপায়ণ হ'ব।